নমস্কাৰ নিউজ ইনচাই আসামৰ দৰ্শকসকলক মই ফটিকাৰে পুনৰ স্বাগতম জনাইছোঁ। আজি সন্ধিয়াৰ বাবে কেইটামান অতিকৈ গুৰুত্বপূৰ্ণ খবৰ যুগুত হৈছে, গতিকে ভিডিঅ'টো অলপ স্কিপ নকৰি শেষলৈকে চাই যাব। এই চেনেলটোলৈ যদি প্ৰথমবাৰৰ বাবে আহিছে তেন্তে চেনেলটো ছাবস্ক্রাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব। আৰু বেছি সময় পলম নকৰি আহক আমাৰ আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। দুই সন্তানক বিষ খুৱাই আত্মহত্যা কৰিলে মাতৃয়ে। কৰিমগঞ্জৰ গাংপাৰ ঢলচৰা গাঁৱত এই ভয়ংকৰ ঘটনা। দুই সন্তানক প্ৰথমে বিষ খুৱাই দিয়ে মাতৃয়ে, সন্তানক বিষ খুৱাই দিয়াৰ পিছত মাতৃৰ আত্মহনন, মাতৃ পুত্ৰ কন্যাসহ তিনিজনৰ মৃত্যু। এই পৰ্যন্ত ঘটনাৰ কাৰণ অজ্ঞাত। ঘটনাস্থলীত উপস্থিত আৰক্ষীৰ দল। ইয়াৰ পৰৱৰ্তী খবৰটি খুবেই ভয়ংকৰ খবৰ। মছজিদৰ ভিতৰত ভয়ংকৰ বিস্ফোৰণ। থিতাতে নিহত হয় প্ৰায় 32 জনকৈ লোক, 100 জনতকৈও অধিক লোক আহত হয়। আফগানিস্তানৰ কান্দাহাৰৰ এটা মছজিদত এই ঘটনা। কান্দাহাৰৰ ছিয়া মছজিদত চলি আছিল শুকুৰবৰীয়া নামাজ। দুটাকৈ বিস্ফোৰণে কঁপালে আফগানিস্তানৰ কান্দাহাৰ। মছজিদৰ ভিতৰত পোনপ্ৰথমে বিস্ফোৰণৰ সংঘটিত হয়। ক্ৰমাগতভাৱে মছজিদৰ বাহিৰত আন এক বিস্ফোৰণে কঁপাই গ'ল কান্দাহাৰ। ইয়াৰ পৰৱৰ্তী খবৰটি হ'ল, অৰুণোদয় আঁচনিৰ ধনৰ পৰিমাণ 830 টকাৰ পৰা 1000 টকালৈ বৃদ্ধি কৰিলে চৰকাৰে। প্ৰতিটো বিধানসভা সমষ্টিত আৰু 5000 লোকক প্ৰদান কৰা হ'ব অৰুণোদয় আঁচনি। 1,00,000 চাকৰি দিয়াৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছে চৰকাৰে। শিক্ষা বিভাগ, স্বাস্থ্য বিভাগ, আৰক্ষী আদি বিভিন্ন বিভাগত নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হৈছে। ইয়াৰ পৰৱৰ্তী খবৰটি খুবেই ডাঙৰ খবৰ। নিম্ন প্ৰাথমিক আৰু উচ্চ প্ৰাথমিক টেট পৰীক্ষাৰ সময়সূচী সলনি। 28 অক্টোবৰত অনুষ্ঠিত হ'বলগীয়া টেট পৰীক্ষা অনিবাৰ্য কাৰণবশতঃ পিছুৱাই দিয়া হৈছে। শিক্ষা বিভাগে এই সন্দৰ্ভত জাৰি কৰিছে এক নিৰ্দেশনা। এই বিভাগে জাৰি কৰা নিৰ্দেশ অনুসৰি এই পৰীক্ষা পুনৰ নিৰ্ধাৰিত সময়সূচীৰ সৈতে 31 অক্টোবৰ 2021 অনুষ্ঠিত হ'ব। উল্লেখযোগ্য যে নিম্ন প্ৰাথমিক আৰু উচ্চ প্ৰাথমিক পৰ্যায়ৰ টেট পৰীক্ষা 24 অক্টোবৰত অনুষ্ঠিত কৰিবলৈ সময়সূচী নিৰ্ধাৰণ কৰা হৈছিল, কিন্তু অনিবাৰ্য কাৰণত এই সময়সূচী পৰিৱৰ্তন কৰি 31 অক্টোবৰত নিৰ্ধাৰণ কৰিছে। উক্ত দিনাই নিম্ন প্ৰাথমিক আৰু উচ্চ প্ৰাথমিক পৰ্যায়ৰ টেট পৰীক্ষা অনুষ্ঠিত হ'ব।